নমস্কাৰ দেই ৰাইজ আজি অকলে অকলেই স্বাগতমটো জনাব লগা হৈছে হে মই কিন্তু বহুত বাৰ মানা কৰিছিলোঁ এই ফেঁচাজনীক যে তই ক'লা কাপোৰ নিপিন্ধিবি নাই মোৰ কথা নুশুনে এতিয়া নাজানোৱা আৰু জেলতেই আছে নে বা ক'তেই আছে যি কি নহওক ৰাইজ কৰ্ণৱ ডাঙৰীয়াৰ ষ্টুডিঅ'ত কিন্তু লাগি আছে জুই আৰু কিহৰ কাৰণে এই জুই লাগিছে চাই লওঁ আহক লেডিজ এন্ড জেন্টসম্যান ওকাম টু মাই শো দ্য বেস্ট শো দা বেস্ট শো অফ দ্য নেশন উইথ দ্য বেস্ট এর আজকে আমি কথা পাতিম যে এই বিজেপি সরকার অহার পিছত কি কি ডেভেলপমেন্ট হয়েছে কি কি উন্নয়ন হয়েছে উই উইল বি টকিং অ্যাবাউট পরিবর্তন দ্য চেঞ্জ এন্ড লাস্ট বাট নট দ্যুইল বি টকিং অফ টেকনোলজি টেকনোলজিয়ে ধরনের এফেক্ট করেছে এন্ড টু ডিস ডেট আই হেভ উইথ মি ইন মাই শ্ব' টু নাই দ্য এক্স চি এম অফ আছাম গগৈ ছাৰ এণ্ড টু মাই লেফ্ট আই হেভ উইথ মি মহন্ত ছাৰ ফ্ৰম দা হাতী পাৰ্ট এণ্ড আই ৱান ভিউৰ্ছ টু নো ডেট উই উইল বি জইন লাইফ বাই কালন্ত কৃষ্ণ শৰ্মা ফ্ৰম এন আনডিছক্ল'জড লোকেশ্যন চ' টু বিগিন উইথ লেডিজ এণ্ড জেণ্টলমেন আমি কথা পাতিম ডেভেলপমেণ্ট উন্নয়নৰ কথা বিজেপি চৰকাৰ অহাৰ পিছত অসমত চাৰিওফালে উন্নয়নৰ এটা ঢৌ বৈছে আপুনি যে কৈছে উন্নয়ন হোৱা নাই আপোনাৰ তাত কি প্ৰুফ আছে আপুনি যে কৈছে উন্নয়ন হোৱা নাই ডেভলপমেণ্ট হোৱা নাই আপোনাৰ তাত প্ৰুফ নোহোৱাকে আপুনি এনেকে কথা কৈছে পাইছো জ মাই শ্ব' বেষ্ট শ্ব' অফ দা নেশ্যন হেৰা মোৰ কথাটো সোধা তুমি এতিয়া সেই আমাৰ ৰাস্তাবিলাকেই যোৱা হে আজি গাঁৱে ভূঞে আহক বা ক'ৰবাত চহৰে নগৰেই আহক হে তুমি গলে দেখোন ৰাস্তাতকৈ বেছি ঘাটেই দেখিবা গগৈ আপুনি ৰাস্তাত কেতিয়া মাছ ধৰা দেখিছে আপোনাৰ চৰকাৰৰ দিনত এনেকুৱা হৈছিল মাৰ দিনত বাৰু অলপ কিছু বেয়া আছিল কিন্তু এতিয়া তাতকৈ বেয়া হ'লকৈ এখন দিনত একেবাৰে বেয়া হ'ল এ গগৈ ছাৰে কৈছে যে গাঁত হৈ গৈছে চবফালে মানুহে তাত গাঁতত ৰাস্তাত গাঁত এনেকুৱা ডাঙৰ বেছি হৈছে যে তাত মাছ ধৰিব পৰা হৈছে আপুনি কি কয় লেট ইউ স্পিক এনেকেতো গগৈ ডাঙৰীয়াই কৈ দিলে নহ'ব ন কাৰণ ডেভলপমেণ্ট চক আপুনি

কেইদিনমান আগৰ কথাত যে শংকৰ সংঘৰ ওচৰতে তিনিখনকৈ হেলিপেড অলৰেডি বনোৱা হৈছে আৰু তেখেতে হয়তো নাজানে যে মৰিগাঁৱত তিনিখনকৈ এতিয়া হেলিপেড হৈছে আৰু মৰিগাঁৱৰ লগতে প্ৰত্যেকখন গাঁৱতে এতিয়া হেলিপেডৰ ব্যৱস্থা এই চৰকাৰে কৰিছে এইটো কি উন্নয়ন নহয় নেকি নাই নাই একো একো মিছা কথা কোৱা নাই তেখেতে আপুনি আপুনি হয়তো নাজানে যে শংকৰ সংঘৰ ওচৰত মৰিগাঁৱত তিনিখনকৈ হেলিপেড এতিয়ালৈকে হেৰি কৰা হৈছে আগতে গাড়ীত গৈছিলে আপোনালোক এতিয়া হেলিকপ্তাৰত যায় বুলি তেখেতে কৈছে একেলগে আপুনি আপুনি কেনেকে ক'ব পাৰে এইটো ডেভেলপমেণ্ট নহয় দিছ ইজ চে ডেভেলপমেণ্ট এইটো উন্নয়ন হৈছে অসমত ন ইউক নেট ইউকেট ইম স্পীক লেট ই মহন্ত প্লিজ কওক আৰু আগতে এওঁলোকৰ যোনবিলাক এম্বেচৰ আছিলে অসমৰ যোন এম্বেচেডৰ আছিলে ব্ৰেণ্ড এম্বেচেডৰ এই মেটেৰী টেটেৰীসকল আছিলে এতিয়াতো আমি প্ৰিয়ংকা চোপ্ৰাক আনিছো হেমা মালিনী আছিলে আগতে গতিকে এইটোতো ডেভেলপমেণ্ট হয় নজেক্টলি পইণ্ট আগতে আপোনালোকৰ দিনত মেটেৰী সকলোবোৰ এম্বেচেডৰ আছিলে এতিয়া বিজেপি চৰকাৰ অহাৰ পিছত প্ৰিয়ংকা চোপ্ৰা হেমা মালিনী ৰা আমাৰ মহিলাসকল আজি চালে বেৰে কোবাই কথা কলে নহব কিডাল হ'ব আমিও সেই বাংলাদেশী আপুনি চালে বেৰে কোবোৱা কথা নকব কালন্ত কৃষ্ণ শৰ্মা গগৈজীয়ে গগৈ ছাৰে কৈছে যে একো পৰিৱৰ্তনে হোৱা নাই একো পৰিৱৰ্তন হোৱা নাই বুলি গগৈ ছাৰে কৈছে তেওঁ কৈছে যে আগৰ চৰকাৰে এইখন চৰকাৰে বিজেপি পৰিৱৰ্তন হৈছে পৰিৱৰ্তন কেলে হোৱা নাই যথেষ্ট পৰিৱৰ্তন হৈছে আগতকৈ আপুনি কব বিচাৰিছে যে আমাৰ পৰিৱৰ্তন হৈছে কিন্তু কি ধৰণে হৈছে কওক পৰিৱৰ্তন মই কব বিচাৰিছো যে চাওক এটা মই উদাহৰণ দি দিওঁ আপোনালোকক যে আছোৱে আছোৱে আগতে কংগ্ৰেছক ধৰি বান্ধি পিটিছিলে দৌৰাই ফুৰিছিলে এতিয়া পৰিৱৰ্তন হোৱাৰ পিছতো এতিয়া আজিকালিতো কংগ্ৰেছ বহি থাকে টেনচনটো হৈছে এতিয়া বিজেপিক ধৰি পেলাইহে পিটে গতিকে এইটো পৰিৱৰ্তন হৈছে নে নেছ হি হেজ এ পইণ্টেড গগৈ ছাৰ হি হেজ এ পইণ্ট ৱেইট ৱেইট লেট ইউ স্পিক সি হেজ এ পইণ্টেড তেওঁ কৈছে যে পৰিৱৰ্তন হৈছে কাৰণ কি আছোৱে আগতে কংগ্ৰেছক পিটিছিলে আগতে কংগ্ৰেছক দৌৰাইছিলে এতিয়া পৰিৱৰ্তন হোৱাৰ পিছত আছো বিজেপিক দৌৰাই আছে বিজেপিক পিটন দি আছে আপুনি একো কব পাৰে নাই কবাই কথা আৰু এই চৰকাৰখন অহাৰ পিছতে পৰিৱৰ্তন হৈছে দিছ ইজে মিষ্টাৰ মহন্তে হিম কমপ্লিট কালন্ত কৃষ্ণ শৰ্মা হয় কওক আপুনি কি কৈ আছো আৰু হৈছে পৰিৱৰ্তন আৰু পৰিৱৰ্তন হৈছে যে জুবি জুবিনেতো আগতে চৰকাৰৰ হৈ পেলাই পৰিৱৰ্তন হৈছে আগতে জুবিনে তেওঁ আৰু লোকৰ হৈ পেলাই গান গাইছিলে এতিয়া খুব গালি পাৰি আছে এইটো কিন্তু পৰিৱৰ্তন হৈছে এইটো ভাল পৰিৱৰ্তন হৈছে পলিটিক্স নকৰি ভাল পলিটিক আপুনি ইয়াত দিছ ইজ নট এ ছিংগিং প্লেটফৰ্ম ইট ইজ মাই শ্ব' ইট ইজ দ্য বেষ্ট শ্ব' অফ দ্য নেশ্যন পিপল আৰ ৱাচিং ইউ আপুনি ইয়াত বহি কেনেকৈ গান গাব পাৰে ৱেট লেট মি স্পিক লেট মি স্পিক আপুনি গান নাগাব ইয়াত ইউ আৰ নট এলাউড টু চিং হেয়াৰ দিছ ইজ মাই শ্ব' ন ন ইউ আৰ নট এলাউড টু স্পিক প্লিজ আই উই লেট ইউ স্পিক দেন অনলি উইল স্পীক কামিং টু দ্য নেক্সট পইণ্ট দ্য লাষ্ট পইণ্ট লেডিজ এণ্ড জেণ্টল টেকন'লজি টেকন'লজি আমাক কি ধৰণে আমাক

এতিয়া এডালো নাথাকা হৈ যায় নাই নাই আপোনাৰ আপোনাৰ হয়তো মোবাইলটো বেয়া হ'ব পাৰে কিন্তু আমাৰ হাতে হাতে মোবাইল সবৰে হাতে হাতে মোবাইল আছে আৰু সবৰ হাততে মোবাইলৰ টেকনোলজি আছে নাই এতিয়া হেল্লো হেল্লো নো প্লিজ প্লিজ ওয়েট মানুহজনীয়ে সুধে বোলে ক'ত আছে কি কথা ফোন লগাবই নোৱাৰে নাই নাই আপোনাৰ ফোন বেয়া হ'ব পাৰে আই ওয়ান্ট কালন্ত কৃষ্ণ শর্মা টু রিয়ে দিস আপনি কি কে টেকনোলজি আমার কেনেক্ট আর টেকনোলজির কি প্রভাব পেলায় টেকনলজি ডেভেলপ হয়েছে আমার দলক জয়েন্কেব ফিগার দিসবল ফিগার টুয়েটি সদস্য মিস কল মারি পেল বিজেপি জয়েন্ট আগতে জেগাত দিব লাগে এতিয়াতো আমি ঘৰৰ পৰা বহি পেলাই টুইটাৰত টুইট কৰি দিলে প্ৰেছ কনফাৰেন্সৰ নিচিনা কৰে গাঁৱৰ মানুহ মই এটা কথা ক আমাৰ চৰকাৰ অহাৰ পিছত প্ৰত্যেক দিনাই প্ৰত্যেক দিনা এটা এটা ৱেবছাইট খোলা হৈছে প্ৰত্যেক দিনা এটা এটা আমি আমি দেখিছো আমি আপুনি মিছা বুলি ক'লে নহ'ব কাৰণ কি আমি দেখিছো প্ৰত্যেক দিনাখনে এটা এটা ৱেবছাইট খোলা হৈছে কাম হৈছে নে নাই সেইটো বেলেগ কথা কিন্তু ৱেবচাইটটো খোলা হৈছে আমি উই হেভ দ্য প্ৰুফ

ৰঞ্জিত দাসৰ তাত মিছ কল হৈ থাকিল অ অলপ সময় মোৰ তাত মেছেজ আহিছে মই বোলে বিজেপি মেম্বাৰ হৈ গগৈ ছাৰ বিজেপিৰ

যে আজি এই শ্ব'ৰ পৰা গম পালো যে বিজেপিত অলৰেডি সদস্য হৈ গৈছে এই খেঁচা জনীক কিন্তু মিছ কৰিছোঁ দেই ৰাইজ একো নে হ'লেও অন্ততঃ বিৰতিটো কিন্তু বৰ ধুনীয়াকৈ লয় দেই লৈছোঁ তেন্তে এটা চমু বিৰতি গুচি মত যাওঁ কিন্তু মই যদিও অকলে আকৌ আয়গা ৰাইজ কলা কাপোৰ যে অকল চৰকাৰৰ কাৰণে আতংক হৈ পৰিছে তেনে নহয় আতংকিত এতিয়া দৰা কইনা শহুৰ দাদা কিনো কবা এয়া চব কলাৰে লীলা আহোতে একো অসুবিধাটো হোৱা নাই ঘৰটো বিচাৰি পাওঁতে নাই নাই একো খুৰা দে বেছি অসুবিধা হোৱা নাই আহিয়ে থাকোতো আপুনিহে নাই অ তাকে লৰা ছোৱালীয়ে ইজনে সিজনক পচন্দ কৰি থৈছে আমিতো আৰু কবলৈ কোন নাই নে এ সেইকাৰণে ভাবিছো বস্তুটো বিয়াখন বেছি দেৰি কৰি লাভ নাই হয়নেদ মানে সোনকালে হলে ভাল হয় আৰু গতিকে মাজনী অ মাজনী চাও আলহী আহিছে অকণ আচোন এয়া মাজনী তুমি এইবোৰ কি কৰিলা আমাৰ ইমান দিনৰ মধুৰ সম্পৰ্ক এটা কৰি পেলালা পলিটিকেল মই কি পলিটিকেল কৰিলো অ দাদা তই বুজা ৰবাচোন ৰবা মানে ৰবাচোন কি হল মই বুজি নাপালো নহয় মানে খুৰাদেউ মানে মই কিনো কম এতিয়া তুমি এনেকুৱা কৰিব নালাগিছিল মই কি কৰিলোনো

কলাযোৰ পিন্ধিব নালাগিছিল মন এটা লৈ পেলাই আহিছিলো তুমি কলাযোৰ পিন্ধিবা আজিহে শুনা শুনা এ ঠিক আছে ঠিক আছে মাজনী তই বেলেগ এযোৰ কাপোৰ পিন্ধি থাকে এ তাই নাজানা নু শুনাকে কৰিলে নতুন কাপোৰ আনিছিলো খুৰা দে আমি নোৱাৰিম দিয়ক তেতিয়া দৰাই যিহেতু কৈছে বিয়াখন মানে যদি তেওঁ মন নাই আৰু আজিয়ে কলা কাপোৰ পিন্ধি অনা শুনা তাই নজনা নুশুনা ছোৱালী সৰু ছোৱালী তাই নজনা নুশুনাকে হে কৰিলে কামটো এ হ'ব হ'ব মই বেলেগ কাপোৰ পিন্ধিবলৈ বাৰু পিন্ধিবলৈ পঠাইছো এটা কাম কৰো বৰা এ অকমান জৰা জলপানৰ আয়োজন কৰিছিল তাকে খাই লৈ যাবা আৰু বেয়া নাপাবা মই মানে জৰা জলপান মানে হ'ব হ'ব খং কৰিব নালাগে অ এতিয়াহে বোৱাৰী বোৱাৰী লাগিছে কি খাওঁ কি দিছা অ দাদা তিলৰ লাড়ু আৰু তিল পিঠা হে খুড়াদেউ তাকেইতো কৈছো এই আপোনালোকে বস্তুটো বুজি পোৱা নাই নেকি বাৰু আপোনালোকে ছোৱালীকো প্ৰথম ক'লা কাপোৰ পিন্ধাই উঠালে এতিয়া খাবলৈ মাতিছে এই খোৱা চাহৰ লগত খোৱা বস্তুকেইটাও ক'লা বনাই দিলে নিজ হাতেৰে বনালেও নাৰিকলৰ লাৰু বনাব পাৰিলে হয় নাৰিকলৰ পিঠা দিব পাৰিলে হয় একো নহলেও চুজিৰ লাৰুটোকে দিলে হয় সৰু দিলেও হল হয় এই কলা লাৰু কেইটা কেলেই দিছে বাৰু তিলৰ এইকেইটা নাখায় মাজনী

ঘৰত তিলে বনাইছিল আপোনাৰ ছোৱালীজনীকতো কব পাৰে সেই পিঁয়াজ এগাল দি পেলাই থেল ভেলকে বনালেওতো হল হে ইলে সোৱাদ হব বুলিহে বনাইছিলে খুড়া দেও আপুনি সোৱাদৰ কথা কৈ আছে এ তিল লিপ যে বনালে গোটেই ক'লা কৰি পেলালে আপুনি চাহৰ লগতো ক'লা খাব দিছে এতিয়া ভাতৰ লগত মাংস বনাইছে সেইটোও ক'লা কৰি পেলাইছে তিলেৰে এ দৰকাৰ হলে নহৰু দি দিয়ক পুৰি দিয়ক

মাছটো কিহেৰে বনাইছিলি অলা ঘৰতে মই এটা কথা কওঁ আপোনালোকে যে গোটেইখন আয়োজন কৰিছে ইমান আয়োজন কৰি চব যে কলাই কৰিলে কেলে বজাৰত কি বগা বস্তু নাই বজাৰত কি বগা মাছ নাই হে আপোনালোকে চিকেন আনিলে গোটেইখন ক'লা এইটো বস্তু আমি মই আৰু নোৱাৰিম আপোনালোকৰ মই দাদা মইতো নোৱাৰো মই এই সম্পৰ্কটো মাকো মই কৈছো ইমান দিনৰ সম্পৰ্ক মই চেট কৰিছো মই নোৱাৰো হে আহোতে কলা পিন্ধিছে চাহৰ লগত কলা ভাতৰ লগত কলা কলাই কলা কলাই ক'লা কলাই ভদ্ৰতাৰ খাতিৰত পানীবিলাচকে খাই পেলাই যাব ওলাইছো ইয়াতকৈ আৰু মই কি কানীও কলা হে কি কানীও কলা দেখোন কলা নহয় ককা কলা ৰাইজ যিহে পৰিছে দিনকাল মোৰ নিচিনা টকোৱা টপলাকেইটাহে বাচি যাব যেন পাইছোঁ মানে চুলি থাকাবোৰে বোলে ক'লা চুলিও এতিয়া বগা ৰং মাৰি লৈছে নাই যেতিয়া মই সেইবিলাক টেনশ্যনো ল'ব নাই আপোনালোকক হুমুৱাই যাম চাই থাকিব মাত্ৰ আপোনালোকে নিচা ক'লে কি ডাল হ'ব প্ৰত্যেক শুকুৰবাৰে নিশা দহ বজাত আৰু মঙলবাৰে দিনৰ তিনি বজাত ধন্যবাদ